ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কেডিছ জ্ঞানলৈ স্বাগত জনালোঁ। আজিৰ ভিডিঅ'ত মই ক্লাছ 10ৰ 8.1 অনুশীলনীৰ 10 নম্বৰ প্ৰশ্নটো কৰি দিবলৈ ওলাইছোঁ। তোমালোকে প্ৰশ্নটো চোৱা। ত্ৰিভুজ পি কিউ আৰৰ কিউ কোণ সমকোণ আৰু পি আৰু কিউ পি আৰ যোগ কিউ আৰ পি আৰ বাহু আৰু কিউ আৰ বাহুৰ যোগফল 25 সেণ্টিমিটাৰ দিয়া আছে আৰু পি কিউ মানে 5 সেণ্টিমিটাৰ দিয়া আছে। তোমালোকক কৈছে সাইন পি কছ পি আৰু টেন পিৰ মান উলিওৱা। তেন্তে ব'লা কেনেকৈ আমি কামটো কৰিব লাগিব চাই লোৱা। 10 নম্বৰৰ সমাধানত আমি লিখিম ত্ৰিভুজ পি কিউ আৰৰ কোণ কিউ সমান 90 ডিগ্ৰী সমকোণ দিয়া আছে। তোমালোকে এনেকৈ লিখি ল'বা। পাৰা যদি তোমালোকে এটা ত্ৰিভুজ অংকন কৰি ল'বা। ত্ৰিভুজটোৰ নাম আছিল পি কিউ আৰ। পি কিউ আৰ কিউ কোণটো 90 ডিগ্ৰী, গতিকে তোমালোকে মাৰ্ক কৰি দিলা। চোৱা পি আৰ যোগ কিউ আৰ মানে তোমালোকক দিয়া আছে 25 সেণ্টিমিটাৰ। এতিয়া যদি তোমালোকে এইটোক অলপ ভাঙি লোৱা তেতিয়াহ'লে পি আৰ সমান আমি কি লিখিব পাৰোঁ 25 বিয়োগ কিউ আৰ এনেকৈ লিখি ল'ব পাৰোঁ। ঠিক সেইদৰে চোৱা পি কিউ মান দিয়া আছে আমাক। পি কিউ আমাক দিয়া আছে 5 সেণ্টিমিটাৰ। ছাত্ৰ ছাত্ৰীসকল সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি তোমালোকে লিখিবা পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাওঁ চোৱা ত্ৰিভুজটোৰ কিউ কোণটো যিহেতু সমকোণ, গতিকে কিউ কোণৰ বিপৰীত বাহু পি আৰৰ বৰ্গ কাৰ সমান হ'ব? বাকী দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান। পি কিউৰ বৰ্গ আৰু কিউ আৰৰ বৰ্গৰ যোগফলৰ সমান হ'ব। এতিয়া তোমালোকে চোৱা মই ইয়াত যিকেইটা মান জানো সেইকেইটা মান বহুৱাই দিম। পি আৰ মানে মই চোৱা উলিয়াই লৈছিলোঁ 25 বিয়োগ কিউ আৰ। ইয়াত মই লিখি দিম পি আৰ মানে 25 মাইনাছ কিউ আৰ, যিহেতু স্কুৱেৰ আছে হোল স্কুৱেৰ দিব লাগিব। দিয়াৰ লগে লগে 25 পি কিউ মানে হ'ল 5ৰ বৰ্গ আৰু কিউ আৰৰ মান আমি নাজানো, গতিকে কিউ আৰ বৰ্গ আমি লিখি থলোঁ। এনেকৈ লিখি থোৱাৰ পিছত এই চোৱা এ মাইনাছ বি হোল স্কুৱেৰ বুলি এইটোক ভাঙিব পাৰিম। 25 মাইনাছ কিউ আৰ ইয়াক মই যদি এ মাইনাছ বি হোল স্কুৱেৰ সূত্ৰত ভাঙি দিওঁ তেতিয়া কি হ'ব? এ স্কুৱেৰ মাইনাছ 2 ইনটু এ মানে 25 আৰু বি মানে হ'ব কিউ আৰ প্লাছ বি স্কুৱেৰ লিখিব লাগে, গতিকে কিউ আৰ স্কুৱেৰ লিখি দিম সমান 25ৰ বৰ্গ আমি পাই যাম 5ৰ বৰ্গ আমি পাই যাম 25 আৰু কিউ আৰৰ বৰ্গ আমি এনেকৈ পাম। এতিয়া চোৱা সমান চিনৰ বাওঁফালে কি পালোঁ আমি 25ৰ বৰ্গ আমি 625 পাম আৰু এইফালে 25 গুণ 50 কিউ আৰ পাম আৰু ইয়াত পাম কিউ আৰ স্কুৱেৰ। এতিয়া এই কিউ আৰ স্কুৱেৰ সোঁফালে থকাটো যদি এইফালে লৈ আহোঁ এইটো কি হ'ব? মাইনাছ কিউ আৰ স্কুৱেৰ হৈ যাব সমান 25 পাই গ'লোঁ। কিউ আৰ স্কুৱেৰ আমাৰ কেঞ্চেল হৈ যাব। এতিয়া আমি চোৱা কি পালোঁ মাইনাছ 50 ইনটু কিউ আৰ সমান আমি কি পাই যাম চোৱা 25 ইয়াত আগৰ পৰা আছিলে 625টো চোৱা ইয়াত পজিটিভ হৈ আছে, সমান চিন পাৰ কৰি লৈ যোৱাৰ লগে লগে মাইনাছ হৈ গ'ল, নেগেটিভ হৈ গ'ল। 625 লিখি ল'লোঁ। এতিয়া আমি কি পাম চোৱা মাইনাছ 50 ইনটু কিউ আৰ মানে আমি পাই গ'লোঁ মাইনাছ 570 600 পাম আমি 570 নাপাওঁ 600 পাম। 25টো ধনাত্মক আৰু 625টো হ'ল ঋণাত্মক, গতিকে 25ৰ পৰা 625 বিয়োগ কৰিলে আমি মাইনাছ 600 পাম। এতিয়া দুইফালে মাইনাছ আছে, -1ৰে পূৰণ কৰি দিয়াৰ লগে লগে ই কি হৈ যাব প্লাছ হৈ যাব আৰু সমান চিন পাৰ কৰি ইয়াক যেতিয়া লৈ যাম
600 ডিভাইডেড বাই কি হ'ব 50 600 ডিভাইডেড বাই 50 0 0 ক্যান্সেল কৰি দিলা এতেকে QR মানে তুমি পাই যাবা 12 সেন্টিমিটার এতিয়া চোৱা QR ৰ মান পাই গলা PR কিমান হ'ব PR ৰ মান কি হ'ব PR ৰ মান চোৱা ইয়াত চোৱা এই ইয়াত যে উলিয়াইছিলো এইটো চাই লোৱা PR মানে আছিল 25 মাইনাস QR 25 মাইনাস QR মানে আমি পাই গলো 12 গতিকে আমি পাই যাম 13 সেন্টিমিটার এতিয়া ছাত্ৰ-ছাত্ৰী সকল PQR ত্ৰিভুজৰ তিনিটা বাহুৰ জোখ আমি পাই গলো এই তিনিটা বাহুৰ জোখ কি পালো চোৱা PR মানে পাই গলো 13 PQ মানে আমাৰ 5 আছিল আৰু QR মানে আমি পাই গলো 12 তো এইগিটা বাহু পাই যোৱাৰ পিছত আমাক যিখিনি উলিয়াব দিছে sin P এতিয়া মই sin P উলিয়াম এতেকে sin P মানে কি হ'ব চোৱা sin P মানে এই P কোণৰ বিপৰীত বাহু QR আৰু অতিভুজ QR বাই কি হ'ব PR তাৰ মানে আমি কিমান পাম QR মানে পাইছিলো 12 আৰু PR মানে পাইছো 13 গতিকে 12/13 পাই গলো আৰু উলিয়াব দিছে আমাক cos P তোমালোকে প্ৰশ্ন চাই লবা প্ৰশ্নখন লগত ৰাখিবা মানে কিতাপখন লগত ৰাখিলে প্ৰশ্নটো চাই থাকিব পাৰিবা cos P মানে কি cos P মানে P কোণৰ সন্নিহিত বাহু PQ আৰু অতিভুজ কি হয় PR গতিকে আমি কিমান পাম চোৱা আমি পাই যাম 5/13 PR মানে 13 আৰু উলিয়াব দিছে আমাক 10P এনেকে 10P উলিয়াই লম 10P মানে আমাৰ কি হ'ব 10P হ'ল P কোণৰ বিপৰীত বাহু QR বাই P কোণৰ সন্নিহিত বাহু PQ তাৰ মানে কি লম্ব বাই ভূমি P/B যদি বহুৱা তেতিয়া QR আছিলে 12 আৰু PQ আছিলে 5 গতিকে আমাৰ এনসাৰটো হ'ব 12/5 এইদৰে আমি তিনটা ৰাখি উলিয়াব দিছে তিনটা ত্ৰিকোণমিতিক অনুপাত উলিয়াব দিছিলে আমি উলিয়াই দিলো চোৱা এবাৰ চাই দিয়া লাষ্টৰ প্ৰথমৰ পৰা শেষলৈ চাই দিয়া চোৱা সমাধান PQR ত্ৰিভুজৰ Q কোণটো 90 ডিগ্ৰী আমাক দিয়া আছে PR প্লাস QR মানে 25 গতিকে PR মানে আমি উলিয়াই ললো 25 মাইনাস QR আৰু PQ মানে 5 সেন্টিমিটাৰ দিয়া আছে পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি আমি পাইছো যে PR স্কয়াৰ ইকুৱেলছ টু PQ স্কয়াৰ প্লাস QR স্কয়াৰ কিয় হৈছে যেতিয়া পাইথাগোৰাছৰ সূত্ৰ লগাম তেতিয়া আমি সমকোণৰ বিপৰীত বাহুটোক অকলে ৰাখিম অতিভুজৰ বৰ্গ বাকি দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান এইটো আছিল পাইথাগোৰাছৰ সূত্ৰ গতিকে পাইথাগোৰাছৰ সূত্ৰত আমি PR ৰ মান বহুৱাই দিছো 25 মাইনাস QR স্কয়াৰ ইকুৱেলছ টু PQ ৰ মান বহাইছো 5 স্কয়াৰ PQ স্কয়াৰ আছিল গতিকে 5 স্কয়াৰ হৈ গল প্লাস QR স্কয়াৰ লিখি দিলো এটো আমি a - b হোল স্কয়াৰ সূত্ৰ ভাঙিছো a স্কয়াৰ - 2ab প্লাস b স্কয়াৰ ইকুৱেলছ টু 5 স্কয়াৰ - 25 আৰু প্লাস QR স্কয়াৰ যেহেতু 25 ৰ বৰ্গ মানে 625 পাই গলো 2 গুণ 50 QR যোগ QR স্কয়াৰ আৰু সমান চিহ্নৰ সোঁফালে থকা QR স্কয়াৰটো যেতিয়া লৈ আহিম মাইনাস হৈ যাব গতিকে মাইনাস প্লাস ক্যান্সেল হৈ গল QR স্কয়াৰ মাইনাস QR স্কয়াৰ দুটা ক্যান্সেল হৈ গল চোৱা আৰু থাকি গল 25 তাৰ পিছত 625 ক পক্ষান্তৰ কৰাৰ লগে লগে আমি -625 পাই যাম আৰু উত্তৰটো পাম -600 তাৰ মানে -50 * QR সমান -600 হ'ব দুই পক্ষত মাইনাস আছে গতিকে -1 এৰে পূৰণ কৰি দিলে এগিটা কি হৈ যাব প্লাস হৈ যাব ধনাত্মক হৈ যাব গতিকে QR মানে কি হ'ব 600/50 0 0 10 এৰে হৰণ কৰিলে এটা শূন্য কমি যাব তাৰ পিছত 65 এৰে হৰণ কৰিলে 12 পাম PR মানে আমি পাই গলো 13 আৰু আমাক লগা ত্ৰিকোণমিতিক অনুপাতবোৰ আমি উলিয়াই ললো ছাত্ৰ-ছাত্ৰীসকল এয়া 10 নম্বৰ প্ৰশ্ন তোমালোকলৈ আগবঢ়ালো যদি ভিডিওটো ভাল লাগে তেতিয়াহলে তোমালোকে জনাবা আৰু পৰৱৰ্তী যি প্ৰশ্ন তোমালোকক বুজাই দিব লাগে তোমালোকে মোক জনাই দিবা মই তোমালোকলৈ প্ৰেৰণ কৰি যাম ধন্যবাদ